কাইলৈ তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব নৰেন্দ্ৰ মোদীয়ে। কাইলৈৰ শপত গ্ৰহণৰ বাবে বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ থাকিব ভাৰতৰ ওপৰতে, কিয়নো জৱাহৰলাল নেহৰুৰ পাছত ক্ৰমাগত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে শপত গ্ৰহণ কৰিব। কাইলৈ ৰাষ্ট্ৰপতি ভৱনত সন্ধিয়া 7:15 ৰাষ্ট্ৰপতি মুৰ্মুৱে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীক শপত বাক্য পাঠ কৰাব। মোদীৰ শপত গ্ৰহণক লৈ এতিয়া ব্যাপক প্ৰস্তুতি চলিছে। মোদীৰ সৈতে কোনে শপত গ্ৰহণ কৰিব তাক লৈও চলিছে চৰ্চা। মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত বিদেশী অতিথিসহ উপস্থিত থাকিব হাজাৰোধিক অভ্যাগত। দেশৰ বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিক শপত গ্ৰহণ অনুষ্ঠানলৈ আমন্ত্ৰণ জনোৱা হৈছে। তাৰ ভিতৰত আছে বিশিষ্ট অধিবক্তা, চিকিৎসক, শিল্পী। উপস্থিত থাকিব বিকশিত ভাৰতৰ এম্বেচাডৰসকল, কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ হিতাধিকাৰী, জনজাতীয় মহিলা, চাফাই কৰ্মীকো আমন্ত্ৰণ জনোৱা হৈছে। বিভিন্ন ধৰ্মৰ প্ৰায় 50 ধৰ্মীয় নেতাক আমন্ত্ৰণ জনোৱা হৈছে। মন কী বাতত ভাগ লোৱা লোক পদ্ম বঁটা প্ৰাপকক শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিবলৈ আমন্ত্ৰণ জনোৱা হৈছে। তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰীৰূপে শপত লোৱাৰ পূৰ্বে ৰাজঘাটত উপস্থিত হৈ জাতিৰ পিতা মহাত্মা গান্ধীক শ্ৰদ্ধাঞ্জলি জনাব নৰেন্দ্ৰ মোদীয়ে। ইপিনে প্ৰধানমন্ত্ৰীৰ শপত গ্ৰহণৰ বাবে দিল্লীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। ৰাষ্ট্ৰপতি ভৱনত মোতায়েন কৰা হৈছে অৰ্ধসামৰিক বাহিনীৰ 5 কোম্পানী, NSG কমাণ্ডো। শপত গ্ৰহণ অনুষ্ঠানত হেন চকু ৰাখিব ড্ৰোন আৰু স্নাইপাৰে। সন্ধিয়া 7:15 কাইলৈ শপত গ্ৰহণ। মোদী 3.0 মানে তৃতীয়টো কাৰ্যকালৰ বাবে মোদীয়ে শপত গ্ৰহণ কৰিব। ৰাষ্ট্ৰপতিয়ে পাঠ কৰাব শপত বাক্য। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা ইতিমধ্যে তেওঁ আহি পাইছে ভাৰতত আৰু কাইলৈৰ শপত গ্ৰহণ অনুষ্ঠানত তেওঁ উপস্থিত থাকিব। লগতে উপস্থিত থাকিব বহু বিদেশী ৰাষ্ট্ৰপ্ৰধান। শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰানিল বিক্ৰমাসিংঘেও কাইলৈ এই শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব। নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল দাহালো কাইলৈৰ এই শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব। ইফালে মৰিছাছৰ প্ৰধানমন্ত্ৰী প্ৰবীন্দ্ৰ জগনাথ তেওঁ কাইলৈ উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত। অৰ্ধসামৰিক বাহিনীৰ 5 কোম্পানী তাত মোতায়েন কৰা হৈছে, যিহেতু কটকটীয়া নিৰাপত্তা বেষ্টনী কৰা হৈছে। NSG কমাণ্ডো মোতায়েন কৰা হৈছে। পানী নসৰকা নিৰাপত্তা বেষ্টনী কাইলৈ ৰাষ্ট্ৰপতি ভৱনৰ চৌপাশে। ড্ৰোন আৰু স্নাইপাৰে চোকা দৃষ্টি ৰাখিব প্ৰতিটো দিশত। অৰ্ধসামৰিক বাহিনীৰ 5 কোম্পানী তাত মোতায়েন কৰা হৈছে। মুঠতে কটকটীয়া নিৰাপত্তা বেষ্টনী আৰু কাইলৈ শপত গ্ৰহণ অনুষ্ঠানৰ বাবে সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে। আৰু ইতিমধ্যে শপত গ্ৰহণৰ বাবে সজাই পৰাই তোলা হৈছে ৰাষ্ট্ৰপতি ভৱনৰ চৌহদ। ৰাষ্ট্ৰপতি ভৱনৰ চৌহদত সজা হৈছে বৃহৎ পেণ্ডেল। অভ্যাগতসকল বহাৰ বাবে পৃথকে পৃথকে সজোৱা হৈছে আসন। ৰাষ্ট্ৰপতি ভৱনত কৰা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। এক প্ৰকাৰ আড়ম্বৰপূৰ্ণ অনুষ্ঠানৰ মাজতে তৃতীয়বাৰৰ বাবে শপত গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাষ্য আগবঢ়াইছে, শুনাব বিচাৰিম। তৃতীয়বাৰ দেশ কা প্ৰধানমন্ত্ৰী প্ৰভু ৰাম কা আশীৰ্বাদ, তৃতীয়বাৰ দেশ কা প্ৰধানমন্ত্ৰী বনা নৰেন্দ্ৰ মোদী জী। জৱাহৰলাল নেহৰু বনা থা স্বাধীন ভাৰত মে অৰ নৰেন্দ্ৰ মোদী, আৰু নৰেন্দ্ৰ মোদী তৃতীয়বাৰ নহীঁ চৌথা বাৰ ভী বননে ৱালা হে, ঠিক হে? তো ইসলিয়ে খুশি হ্যা, আপ লোগ ভি খুশি মানাইয়ে। প্রভু রাম কে দর্শন করনে আপ আয়ে, ক্যা মাঙ্গে ভগবান? এহি মাঙ্গুগা কি মোদি জি কো চৌথা বার ভি ভারত কা প্রধানমন্ত্রী বানাইয়ে। তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানক লৈ এতিয়া সৰ্বত্ৰ চৰ্চা চলিছে। একে সময়তে চৰ্চা চলিছে মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত কোন বিদেশী অতিথি উপস্থিত থাকিব। মোদী 3.0 অৰ্থাৎ তৃতীয়টো কাৰ্যকালৰ চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত প্ৰথমে চুবুৰীয়া নীতি গ্ৰহণ কৰা হ'ব বুলি চৰ্চা চলিছে, আৰু সেই অনুসৰি শপত গ্ৰহণ অনুষ্ঠানলৈ দক্ষিণ এছিয়াৰ শীৰ্ষ নেতাক আমন্ত্ৰণ জনোৱা হৈছে। শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰানিল বিক্ৰমাসিংঘেক আমন্ত্ৰণ, বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাক আমন্ত্ৰণ, ইতিমধ্যে তেওঁ উপস্থিত হৈছে ভাৰতত। নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল দাহালক আমন্ত্ৰণ, ভূটানৰ ৰজা জেগমে খেছৰ নামগিয়াল ৱাংচুককো আমন্ত্ৰণ, মৰিছাছৰ প্ৰধানমন্ত্ৰী প্ৰবীন্দ্ৰ জগনাথকো আমন্ত্ৰণ, মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুজ্জুক আমন্ত্ৰণ, ছিচিলিৰ উপ ৰাষ্ট্ৰপতি আহমদ আফিকক আমন্ত্ৰণ, বিদেশী অভ্যাগতসকলক তাজ পেলেছ, অবেৰয়, লালি পেলেছ আৰু ITC মৰ্চত বিদেশী অভ্যাগতসকলৰ বাবে সকলো ব্যৱস্থা কৰা হৈছে, তাতেই তেওঁলোকক ৰখা হ'ব। শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ইতিমধ্যে নতুন দিল্লীত উপস্থিত হৈছেহি বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা।
কাইলৈ তৃতীয়বাৰৰ বাবে যেতিয়া প্ৰধানমন্ত্ৰী হিচাপে শপথ গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে আৰু 2014 চনৰ 26 মে'ত সেই দিনটোতেই প্ৰথমবাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে তেওঁ শপথ লৈছিল তাৰ পিছত 2019 চনৰ 30 মে'ত তেওঁ দ্বিতীয়বাৰৰ বাবে শপথ গ্ৰহণ কৰিছিল আৰু এতিয়া 2024 চনৰ 9 জুন এই 9 জুন এটা বিশেষ তাৰিখ কাৰণ ইতিহাস ৰচনা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জৱাহৰলাল নেহৰুৰ পাছত দ্বিতীয়জন প্ৰধানমন্ত্ৰী যি একেৰাহে তৃতীয়টো কাৰ্যকাল সম্ভালিবলৈ গৈ আছে স্বাভাৱিকতেই বিজেপিৰ শিবিৰত আনন্দৰ লহৰ বা এন ডি এৰ শিবিৰত আনন্দৰ লহৰ এন ডি এৰ প্ৰতিগৰাকী নেতা আজি আনন্দিত উৎসাহিত আৰু তেওঁলোকে আগন্তুক দিনতো তেওঁলোকৰ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীক বিচাৰোঁ বুলি উল্লেখ কৰিছে হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে বক্তব্য আগবঢ়াইছে যে তেওঁ চতুৰ্থবাৰৰ বাবেও নৰেন্দ্ৰ মোদীকে প্ৰধানমন্ত্ৰী ৰূপত চাব বিচাৰে এনেধৰণে এন ডি এৰ নেতাসকলে নিজৰ নিজৰ বক্তব্য প্ৰদান কৰি আছে আৰু সকলোৰে মনত ব্যাপক আনন্দ উৎসাহ দেখা গৈছে मैं नरेंद्र दामोदर दास मोदी ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा मैं नरेंद्र दामोदर दास मोदी ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूंगा मैं संघ के प्रधानमंत्री के रूप में अपने कर्तव्यों का श्रद्धापूर्वक और शुद्ध अंतःकरण से निर्वहन करूंगा কাইলৈ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে যিহেতু নৰেন্দ্ৰ মোদীয়ে শপত ল'ব তেওঁলোকৰ নেতাসকলৰ মাজত ব্যাপক আনন্দ কিন্তু কোনে পাব কি দপ্তৰ প্ৰধান চাৰিটা দপ্তৰ থাকিব কাৰ কাৰ হাতত এই লৈ এতিয়া চলিছে নতুন দিল্লীত সৰব চৰ্চা বিশেষকৈ এন ডি এৰ দুই প্ৰধান অংশীদাৰী দল টিডিপি আৰু জে ডি ইউৰ হাতত গতাব কি কি দপ্তৰ উল্লেখযোগ্য যে এইবাৰ বিজেপিয়ে একক সংখ্যাগরিষ্ঠতা লাভ নকৰাত চৰকাৰ গঠন আৰু দপ্তৰ বিতৰণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ হৈ উঠিল নীতিশ কুমাৰৰ জে ডি ইউ আৰু চন্দ্ৰবাবু নাইডুৰ টিডিপি দিল্লীৰ সূত্ৰই জনোৱা মতে টিডিপিয়ে চাৰিটা কেবিনেট মন্ত্ৰী বিচৰাৰ লগতে বিচাৰিছে কেইবাটাও ৰাজ্যিক মন্ত্ৰীৰ পদ টিডিপিয়ে বিত্ত ৰাজ্যমন্ত্ৰীৰ পদো দাবী কৰাৰ লগতে দাবী কৰিছে অন্ধ্ৰপ্ৰদেশৰ বাবে বিশেষ ৰাজ্যৰ মৰ্যাদা প্ৰদানৰ ইফালে আন এক সহযোগী দল জে ডি ইউয়ে তিনিটা কেবিনেট মন্ত্ৰিত্বৰ লগতে বিচাৰিছে ৰেল কৃষি গ্ৰাম্য উন্নয়ন আৰু জলশক্তি মন্ত্ৰালয় চিৰাগ পাছোৱানৰ লোকজন পাৰ্টীয়ে এটা কেবিনেট মন্ত্ৰীৰ পদ বিচৰাৰ লগতে বিচাৰিছে এটা ৰাজ্যিক মন্ত্ৰীৰ পদ আন আন মিত্ৰ দলসমূহেও বিভিন্ন দপ্তৰ বিচাৰি আৰ্জি দিছে এন ডি এৰ নেতৃত্ব দপ্তৰ বিতৰণৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কি ফৰ্মুলা প্ৰয়োগ কৰে সেয়া সময়তহে জানিব পৰা যাব এইবাৰ এন ডি এৰ সহযোগী দলসমূহ সন্তুষ্ট কৰি ৰখাটো অন্যতম প্ৰত্যাহ্বান হ'ব প্ৰধানমন্ত্ৰী মোদীৰ বাবে আৰু প্ৰধানমন্ত্ৰী মোদীৰ শপত গ্ৰহণক লৈ যিহেতু ব্যাপক উৎকণ্ঠা কিন্তু কোনে পাব মোদী মন্ত্ৰীসভাৰ বিগ ফ'ৰ গৃহ বিত্ত প্ৰতিৰক্ষা আৰু বৈদেশিক মন্ত্ৰালয়ক লৈ ব্যাপক জল্পনা কল্পনা চলি আছে অমিত শ্বাহ গৃহ মন্ত্ৰালয়ৰ দায়িত্বত থাকিবনে ৰাজনাথ সিঙে হেৰুৱাব নেকি প্ৰতিৰক্ষা দপ্তৰ টিডিপিয়ে বিচাৰিছে প্ৰতিৰক্ষা দপ্তৰ কিন্তু বিজেপিয়ে বিগ ফ'ৰ নিজৰ হাততে ৰখাৰ সম্ভাৱনা অধিক একে দপ্তৰ লাভ কৰিবনে এছ জয়শংকৰে বা নিৰ্মলা সীতাৰমণে ইতিমধ্যে টিডিপিৰ সৈতে দৰদাম সম্পন্ন হৈছে বিজেপিৰ টিডিপিয়ে কেন্দ্ৰত পাব এগৰাকী কেবিনেট মন্ত্ৰী
টিডিপিৰ নামত দিয়া হৈছে দুগৰাকী কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে বিচাৰিছে লোকসভাৰ অধ্যক্ষৰ পদো দাবী কৰা ধৰণে অন্ধ্ৰপ্ৰদেশত দিয়া হ'ব বিশেষ পেকেজো অন্ধ্ৰপ্ৰদেশৰ চৰকাৰত বিজেপিয়ে পাব দুটাকৈ মন্ত্ৰালয় একে সময়তে জিডিইউৱেও বিচাৰিছে গুৰুত্বপূৰ্ণ দপ্তৰ ৰেল গ্ৰামোন্নয়নৰ কেবিনেট দপ্তৰ বিচাৰিছে নীতিশ কুমাৰে দুই কেবিনেট মন্ত্ৰী এটা কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰীৰ পদ দাবী কৰিছে জেডিইউৱে কেন্দ্ৰীয় কেবিনেটত সৰ্বানন্দ সোণোৱালে গুৰুত্বপূৰ্ণ দপ্তৰ পোৱাৰ সম্ভাৱনা আছে জাহাজ বন্দৰ আয়ুষ আদি কেইবাটাও দপ্তৰত সফলতাৰে কাৰ্যনিৰ্বাহ কৰা সৰ্বানন্দ সোণোৱালে এইবাৰো লাভ কৰিব পাৰে গুৰুত্বপূৰ্ণ দপ্তৰ মন্ত্ৰীত্ব লাভ কৰিব পাৰে পৰিমল শুক্লবৈদ্যয়ো ইপিনে অৰুণাচলৰ দুয়োখন আসনতে জয়ী হোৱা ৰাজ্যখনৰ সাংসদ তথা মন্ত্ৰী কিৰেণ ৰিজিজুৱে গুৰুত্বপূৰ্ণ দপ্তৰ পোৱাৰো সম্ভাৱনা আছে জিতন ৰাম মাঝি আৰু লগতে আন একাংশ নেতা তেওঁলোকে বিশেষ মন্ত্ৰিত্ব পোৱাৰ সম্ভাৱনা আছে প্ৰফুল্ল পেটেল তেওঁলোকৰ নামো চৰ্চাত আছে ৰামমোহন নাইডু তেওঁৰ নামো চৰ্চাত আছে এনেধৰণে বহুকেইজনৰ নাম চৰ্চাত আছে জয়ন্ত চৌধুৰী তেওঁৰ নামো চৰ্চাত আছে মুঠতে মিত্ৰতাত থকা সকলোকে সন্তুষ্ট কৰাটো এইবাৰ মূল দায়িত্ব বিজেপিৰ সঞ্জয় কুমাৰ ঝা তেওঁৰো সম্ভাৱনা আছে হয়তো নৰেন্দ্ৰ মোদীৰ মন্ত্ৰীসভাত তেওঁ স্থান পাব পাৰে লালন সিঙৰ নামটো সন্মুখলৈ আহিছে এনেধৰণে বহুকেইজন নেতা ৰামনাথ ঠাকুৰৰ নামো সন্মুখলৈ আহিছে আৰু স্বাভাৱিকতে কেনেধৰণে তেওঁলোকক সন্তুষ্ট কৰা হ'ব সেয়া গুৰুত্বপূৰ্ণ এইচ ডি কুমাৰস্বামী তেওঁৰ নামো সন্মুখলৈ আহিছে সমান্তৰালভাৱে সুনীল থাকৰে তেওঁৰ নামো সন্মুখলৈ আহিছে চিৰাগ পাছোৱান তেওঁৰ নামটো আছেই পূৰ্বৰে পৰাই নতুন কেন্দ্ৰীয় মন্ত্ৰীসভাত কোনে পাব কি দপ্তৰ দুই গুৰুত্বপূৰ্ণ সহযোগী দল জে ডি ইউ আৰু টিডিপিক লাগে কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰ নীতিশ কুমাৰে কৃষি গ্ৰামোন্নয়ন ৰেলৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰ বিচৰাৰ লগতে চন্দ্ৰবাবু নাইডুৱে বিচাৰিছে অন্ধ্ৰপ্ৰদেশক বিশেষ ৰাজ্যৰ মৰ্যাদা দিয়াটো দেওবাৰে তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰীৰূপে শপত ল'ব নৰেন্দ্ৰ মোদীয়ে কিন্তু কোনে পাব কি দপ্তৰ প্ৰধান চাৰিটা দপ্তৰ থাকিব কাৰ কাৰ হাতত এইলৈ এতিয়া চলিছে নতুন দিল্লীত সৰব চৰ্চা বিশেষকৈ এন ডি এৰ দুই প্ৰধান অংশীদাৰী দল টিডিপি আৰু জে ডি ইউৰ হাতত গতাব কি কি দপ্তৰ উল্লেখযোগ্য যে এইবাৰ বিজেপিয়ে একক সংখ্যাগরিষ্ঠতা লাভ নকৰাত চৰকাৰ গঠন আৰু দপ্তৰ বিতৰণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ হৈ উঠিছে নীতিশ কুমাৰৰ জে ডি ইউ আৰু চন্দ্ৰবাবু নাইডুৰ টিডিপি দিল্লীৰ সূত্ৰই জনোৱা মতে টিডিপিক লাগে চাৰি কেবিনেট মন্ত্ৰী ৰাজ্যিক মন্ত্ৰীৰ পদো লাগে তিনিটা ৰাজ্যিক বিত্তমন্ত্ৰীৰ পদ লাগে টিডিপিক অন্ধ্ৰপ্ৰদেশক বিশেষ ৰাজ্যৰ মৰ্যাদা প্ৰদানৰো চৰ্ত ইফালে আন এক সহযোগী দল জে ডি ইউৱে তিনিটা কেবিনেট মন্ত্ৰিত্বৰ লগতে বিচাৰিছে ৰেল কৃষি গ্ৰাম্য উন্নয়ন আৰু জলশক্তি মন্ত্ৰণালয় চিৰাগ পাছোৱানৰ লোক জনপাৰ্টীয়ে এটা কেবিনেট মন্ত্ৰী পদ বিচৰাৰ লগতে বিচাৰিছে এটা ৰাজ্যিক মন্ত্ৰী পদ আন আন মিত্ৰ দলসমূহেও বিভিন্ন দপ্তৰ বিচাৰি আৰ্জি দিছে এন ডি এৰ নেতৃত্বক দপ্তৰ বিতৰণৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কি ফৰ্মুলা প্ৰয়োগ কৰে সেয়া সময়তহে জানিব পৰা যাব দিল্লীত চৰ্চিত খবৰ অনুসৰি নতুন কেন্দ্ৰীয় মন্ত্ৰীসভাত মন্ত্ৰিত্ব পাব পাৰে হামৰ নেতা জিতন ৰাম মাঝি এন চি পি নেতা প্ৰফুল্ল পেটেল টিডিপিৰ ৰামমোহন নাইডু আৰ এল ডিৰ জয়ন্ত চৌধুৰী জে ডি ইউৰ সঞ্জয় কুমাৰ ঝা জে ডি ইউৰ লালন সিং জে ডি ইউৰ ৰামনাথ ঠাকুৰ জে ডি এছৰ এইচ ডি কুমাৰস্বামী এন চি পিৰ সুনীল থাকৰে এল জে পিৰ চিৰাগ পাছোৱান অৱশ্যে মন্ত্ৰিত্ব বিতৰণ সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজেপিৰ সভাপতি জে পি নাড্ডাই এইবাৰ দপ্তৰ বিতৰণত অধিক সচেতন হ'ব লাগিব প্ৰধানমন্ত্ৰী কিয়নো জে ডি ইউ টিডিপিকে ধৰি অংশীদাৰী দলসমূহ অসন্তুষ্ট হ'লে যিকোনো মুহূৰ্তত বিপদত পৰিব পাৰে নৰেন্দ্ৰ মোদী চৰকাৰ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট
এভরিডে স্পাইসেস বেস্ট মনত রাখিব ভাল করে হব লাগিব আর জল এভরিডে মসালা টেস্টি হব গুজন এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট সুগন্ধ রং আর হুয়াত খাতি এভরিডে জিভাত দিয়ে আসল জুটি এভরিডে স্পাইসেস 100% টেস্ট টেক্সট হেডলাইন্স আগবঢ়াইছে এভরিডে মসালা চৌবিশৰ পৰ্যালোচনা হ'ব ছাব্বিশত চৌবিশত ফলাফল শূন্য বিধায়কে ছাব্বিশত হেৰুৱাব টিকট হেৰুৱাবলগীয়া বিধায়কৰ তালিকাত কোন কোন আছে ঘোষণা হ'ল দেশৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল দেশৰ নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছতে আৰম্ভ হৈছে প্ৰতিটো ৰাজনৈতিক দলৰ পৰ্যালোচনা অসমৰ বিজেপিৰ প্ৰদৰ্শনক লৈ সুখী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৈধ্য সংসদীয় সমষ্টিৰ তিনি সমষ্টিত জয়লাভ নকৰিলেও 126টা বিধানসভা সমষ্টিৰ 94টাতে অগ্ৰগতি লাভ কৰিলে বিজেপিয়ে অথচ বিজেপিৰ প্ৰত্যাশা আছিল 80টামানহে যোৰহাটত আমি আগতেও ভাল নকৰোঁ আমি খুব সম্ভৱ 10টা ছিটৰ আমাৰ 6টাতে আমি হাৰিছিলোঁ গতিকে সেইটো ছিট আগৰ পৰাই আমাৰ টান লক্ষ্য 95 লক্ষ্যটো মই ইমান লক্ষ্য কৰিবই পৰা নাছিলোঁ মোৰতো লক্ষ্য আছিল হাৰ্ডলি 80মান পালে ঠিক আছিল পিছে কেমেৰাৰ আগত আনন্দ দেখুৱালেও উজনিক লৈ উদ্বিগ্ন ৰাজ্যিক বিজেপি গৌৰৱৰ বিজয়ক লৈ যিমানে চিন্তিত তাতকৈ বেছি হতাশ যোৰহাট সমষ্টিৰ 10টা বিধানসভা সমষ্টিৰ 9টাতে বিজেপিৰ শোচনীয় প্ৰদৰ্শনক লৈ এনে প্ৰদৰ্শনক লৈ দলটোত চলি থকা পৰ্যালোচনাৰ মাজতে বিজেপিত আৰম্ভ হৈছে আন এক গুণা কথা চৌবিশৰ ফলাফল শূন্য বিধায়কে নাপাব ছাব্বিশৰ টিকট চৌবিশৰ বিধানসভা সমষ্টি ভিত্তিত তথ্যই হ'ব ছাব্বিশৰ মূল মন্ত্ৰ সেই অনুসৰি যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত 6 বিধানসভা সমষ্টিৰ বিধায়কৰ বিপদ অনিবাৰ্য মন্ত্ৰী যোগেন মোহনৰ মাহমৰা সমষ্টিত কংগ্ৰেছৰ লীড 9650টা ভোট বিধায়ক সুশান্ত বৰগোহাঁইৰ ডিমৰু সমষ্টিত কংগ্ৰেছৰ লীড 16055টা ধৰ্মেশ্বৰ কোঁৱৰৰ সোণাৰী সমষ্টিত কংগ্ৰেছৰ লীড 10334 মিত্ৰজোঁটৰ বিধায়ক ৰেণুপমা ৰাজখোৱাৰ সমষ্টিত কংগ্ৰেছৰ লীড 23377 সিদ্ধাৰ্থনাথ গোস্বামীৰ যোৰহাট সমষ্টিত 12130 একেদৰে ৰূপজ্যোতি কুৰ্মীৰ মৰিয়নী সমষ্টিত 16785 ভোটত আগত গৌৰৱ গগৈ এয়া যোৰহাট লোকসভা সমষ্টিৰ পৰিসংখ্যা ভিত্তিক তথ্য পিছে এয়াই শেষ নহয় ইয়াৰ উপৰিও যদিওবা বিজেপিৰ দখলত থকা বিধানসভা সমষ্টিত কংগ্ৰেছ পাৰ্টীৰ লীড নাই তথাপিও কিন্তু অধিক ব্যৱধান দিব নোৱাৰিলে ডিব্ৰুগড় লোকসভা সমষ্টিৰ নাহৰকটীয়া খোৱাং সমষ্টি একেদৰে লক্ষীমপুৰ লোকসভা সমষ্টিত অতি কম মাৰ্জিত জয় ৰঙানদী চিচিবৰগাঁও সমষ্টিত সাংসদ প্ৰদান বৰুৱা কাজিৰঙা লোকসভা সমষ্টিত প্ৰত্যাহ্বানৰ সন্মুখীন মন্ত্ৰী অজন্তা নেওগৰ বিধানসভা সমষ্টি য'ত সমষ্টিটোৰ পৰা উৎসাহজনক ভোট ব্যৱধান দিব নোৱাৰিলে মন্ত্ৰী অজন্তা নেওগে তেনে সময়ত এতিয়া স্বাভাৱিকতে লক্ষণীয় হৈছে চৌবিশৰ ফলাফল চৌবিশৰ ফলাফলে নিৰ্ভৰ কৰিব ছাব্বিশৰ টিকট যদি সেয়ে সত্য হয় তেন্তে বিজেপিৰ বৰ্তমানৰ প্ৰায় 15গৰাকী বিধায়কে টিকেট হেৰুওৱাৰ সম্ভাৱনা ছাব্বিশৰ নিৰ্বাচনত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট লুইতৰ বুকুৰ দুঃসাহসিক যাত্ৰাত বুমনিয়ে পালে বাধা লুইতৰ বুকুৰ পৰা নাও তুলি ট্ৰাকলৈ উঠাবলগীয়া হল বুমনিয়ে বটল নাৱেৰে নামনিৰ পৰা উজনিলৈ যোৱাৰ পথত হেঙাৰ হৈ উঠিল কাজিৰঙা প্লাষ্টিকৰ বটলেৰে নিৰ্মিত এখন ব্যতিক্ৰমী সাধাৰণ নাও কিন্তু এই সাধাৰণ নাওখনেৰেই এক অসাধাৰণ অভিযান আৰম্ভ কৰিছিল বুমনিয়ে ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা প্লাষ্টিকৰ আৱৰ্জনা চাফা কৰি প্লাষ্টিক ব্যৱহাৰৰ সজাগতা সৃষ্টি কৰাৰ লক্ষ্যৰে যোৱা 1 জুনৰ পৰা বুমনি উৰফে ধীৰাজ বিকাশ গগৈয়ে আৰম্ভ কৰিছিল অভিযান যাত্ৰা আৰম্ভ হৈছিল ডিব্ৰুগড়ৰ বগীবিলৰ পৰা লক্ষ্যস্থান গুৱাহাটী বাটতে বহুজনৰ পৰা বুমনিয়ে বুটলিলে প্ৰশংসা
পৰহি শিৱসাগৰৰ পৰা আহিছিল। পিছে কাজিৰঙা পোৱাৰ সময়তে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই দিলে বাধা। নিৰাপত্তাৰ খাতিৰত বুমনিক কাজিৰঙা উদ্যান কৰ্তৃপক্ষই বাধা দিয়াত ব্যথিত হৈ পৰিছে বুমনি। ধনশিৰি মুখৰ পোৱা নাছিলোঁ, তাৰ পৰা প্ৰায় 20 কিলোমিটাৰ আগত আমাক ৰখাই থলে আৰু ৰখাই থোৱাৰ পিছত প্ৰায় আমি 6 ঘণ্টামান তেখেতলোকৰ লগত ফৰেষ্ট গাৰ্ডে ৰখাই তেখেতলোকে কাজিৰঙা ফৰেষ্ট গাৰ্ডে ৰখাই থলে আৰু তেখেতলোকে আমাক নিৰ্দেশ দিলে যে আপোনালোক ইয়াৰ পৰা ঘূৰি যাওক। আৰু মই ক'লোঁ যে কি চাওক, আমি এখন উজাই যাব নোৱাৰে, আমি কি কৰিম, ইয়াৰ পৰা আপোনালোকক আমাৰ অৰ্ডাৰ আহিছে ইয়াৰ পৰা ঘূৰাই পঠিয়াবলৈ। সেই মৰ্মে আমি কি কৰিলোঁ, তাৰপিছত তেখেতলোকক ৰিকুৱেষ্ট কৰি ধনশিৰি ৰিভাৰলৈকে আহিলোঁ। ধনশিৰি ৰিভাৰৰ পৰা আমি উজাই ওপৰলৈ আহিলোঁ। ওপৰলৈ আহি মেলি আমি কি কৰিলোঁ, আমি সিদ্ধান্ত ল'লোঁ যে কি, প্ৰথমে সিদ্ধান্ত লৈছিলোঁ ঘূৰি যোৱা, কিন্তু পিছত আকৌ সিদ্ধান্ত ল'লোঁ যে কি, আমি আকৌ চিলঘাটৰ পৰা আৰম্ভ কৰিম। মই অসমবাসীক আকৌ জনাই সুখিত যে মই আকৌ কণ্টিনিউৱাছলি কৰিছোঁ চিলঘাটৰ পৰা গুৱাহাটীৰ অভিমুখে আকৌ আজিৰ পৰা মই আকৌ যাত্ৰা আৰম্ভ কৰিম। ইয়াৰ পিছতে প্লাষ্টিক বটলেৰে নিৰ্মিত নৌকাখন বোকাখাতৰ লুইতৰ বুকুৰ পৰা এখন ট্ৰাকত তুলিলে বুমনিয়ে। বোকাখাতৰ পৰা শিলঘাটলৈ নৌকাখন ট্ৰাকেৰে কঢ়িয়াই পুনৰ শিলঘাটত লুইতৰ বুকুত মেলি দিলে বুমনিয়ে। শিলঘাটত বুমনিৰ কাৰ্যত সহযোগ আগবঢ়ালে স্থানীয় ৰাইজৰ লগতে অসম সমবায় মৰাপাত কলৰ কৰ্মচাৰীয়ে। ৰাইজে দিয়া মৰম উৎসাহ বুকুত লৈ পুনৰ শিলঘাটৰ পৰা আপুনি চাই আছে ছুপাৰ প্ৰাইম। ছোনিয়া গান্ধীক পুনৰ কংগ্ৰেছৰ সংসদীয় দলৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত কৰা হয়। আজি অনুষ্ঠিত সভাত সৰ্বসন্মতিক্ৰমে ছোনিয়া গান্ধীক কংগ্ৰেছৰ সংসদীয় দলৰ অধ্যক্ষৰূপে মনোনীত কৰে। নতুন দিল্লীত অনুষ্ঠিত বৈঠকত দলৰ শীৰ্ষ নেতাৰ লগতে নৱনিৰ্বাচিত কংগ্ৰেছ সাংসদসকলে অংশগ্ৰহণ কৰে। আনহাতে ৰাহুল গান্ধীৰ বিৰোধীৰ দলপতি হিচাপে প্ৰস্তাৱ গ্ৰহণ কৰা হয় কংগ্ৰেছ ৱৰ্কিং কমিটিৰ দ্বাৰা। ৰাহুলৰ নেতৃত্বৰ প্ৰতি আস্থা ৱৰ্কিং কমিটিৰ। বিগত কাৰ্যকালত কংগ্ৰেছৰ সংসদীয় নেতা আছিল অধীৰ ৰঞ্জন চৌধুৰী। এইবেলি পশ্চিমবংগত পৰাস্ত হ'ল অধীৰ ৰঞ্জন চৌধুৰী। উল্লেখযোগ্য যে ৰাহুলৰ নেতৃত্বত এইবাৰ কংগ্ৰেছে 100খন আসন নিজাববীয়াকৈ জয় হ'বলৈ সক্ষম হয়। অৱশ্যে 99খন আসন কংগ্ৰেছে পায়, কিন্তু পাছত এজন নিৰ্দলীয় সাংসদ তেওঁলোকৰ দলত যোগ দিয়াৰ খবৰ আহিছে। সেই হিচাপত তেওঁলোকে 100খন বুলি দাবী কৰে। দেখিয়ে হমে বহুত গৰ্ব হোৱা আৰু বহুত হি এক ইমোশনল সংবেদনশীল ভাবুক দুবাৰা কেতা হওঁ এক বহুত এক ভাবুক পল থা জব হমনে দুবাৰা আদৰণীয় ছোনিয়া গান্ধীজী কো চিপিপি চেয়াৰপাৰ্চন কে হিচাপ সে উনকে উনকা সমৰ্থন কিয়া আৰু উনহোনে ইস পদ কি জিম্মেৱাৰী দুবাৰা লি। হমে সব য়াদ হে কি আজ সে লগভগ 2.5 সাল পহলে জব হমারি দল কি স্থিতি ইতনি অচ্ছি নহীঁ থি তো মুঝে য়াদ হে কি এক প্লেনারি মে আদরণীয় শ্রীমতী সোনিয়া গান্ধীজি নে হম সবই কো সম্বোধন করতে হুয়ে কহা কি উই উইল ওভারকাম। ইনহোনে জব ইয়ে বাতে কি তো সচমুচ হম বহুত ভাবুক হুয়ে আর হমারে দিল মে এক সাহস জাগি আর উসি কে উনি শব্দো কে নতিজে আজ আপকো বর্তমান কি সিপিপি পার্টি মে দিখাই দে রহে। শ্রীমতী সোনিয়া গান্ধী কো চেয়ারপার্সন প্রস্তাবিত কিয়া গয়া আর সরসম্মত সে চুনা গয়া। হমারি লিডার ফির সে সিপিপি লিডার বনি আর হমকো মার্গদর্শন করতে রহেগি আর ইসসে বড়া ক্যা হো সকতা হ্যায় জো ইনসান পার্টি কে লিয়ে পুরি আপনি খুশিয়াঁ ছোড়কর পার্টি কি সেবা কর রহি হ্যায় তো ইসলিয়ে মই তো উনকো স্যালুট করতা হুঁ। এসে উনকে তকলিফাত মে ভি উনহোনে আপনে সব কাম পিছে রখকর দেশ কে লিয়ে ও পুরি তাকত লগা রহি হ্যায়। শ্রীমতী সোনিয়া গান্ধী জি কো সর্বসম্মতি সে দুবারা সে চয়নিত করনে কা কাম কিয়া গয়া। উনকা जो नेतृत्व रहा है, उनका मार्गदर्शन रहा है, उनका अनुभव रहा है कांग्रेस पार्टी और तमाम विपक्ष के लिए, वो मैं समझता हूँ लाभदायक रहेगा। और सीपीपी चेयरमैन के रूप में कांग्रेस को आने वाले समय में किस प्रकार से इंडिया अलायंस आगे जाए, उस बात को सोनिया गांधी जी अपना मार्गदर्शन दे पाएंगी, तो ये आज हमने चयनित करने का काम किया। सुपर प्राइम होते समय वाणिज्यिक बिरोटी
এইটো মাই থান ষ্টিল নহয়। অ ওচৰ সুপুৰিয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। আৰম্ভ কৰিছে যাত্ৰা কলিয়াবৰৰ পৰা ব্ৰেণ্ডেড সামগ্ৰী দেখি ভুল নাযাব বাহিৰত ব্ৰেণ্ডেড ভিতৰত নন ব্ৰেণ্ডেড দেখাত হাইলাখ ব্ৰেণ্ডেড যেনে কিন্তু ভিতৰত থকা সামগ্ৰীখিনি নকল গাঁৱে ভূঁয়ে সোমাইছে নকল শ্বেম্পু নকল সামগ্ৰীৰ গ্ৰাহত গ্ৰাম্যাঞ্চলৰ দোকান পাৰ্লাৰ দিল্লীৰ নকল শ্বেম্পু বিক্ৰী হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত পঞ্চাশ শতাংশ দামত ব্যৱসায়িক বিক্ৰী কৰি বজাৰত মেলি দিয়া হৈছে নকল শ্বেম্পু নকলৰ তালিকাত কি নাই ব্ৰেণ্ডেড কোম্পানীৰ সকলোবোৰ শ্বেম্পুৱে আছে নকলৰ তালিকাত গুৱাহাটীকে ধৰি ৰাজ্যৰ নগৰ চহৰৰ একাংশ নামী দামী তথা ব্যয়বহুল বিউটি পাৰ্লাৰতো ব্যৱহাৰ হৈছে এই নকল শ্বেম্পু জাগিৰোডত নকল শ্বেম্পু বিক্ৰী কৰিবলৈ অহা উত্তৰ প্ৰদেশৰ চান্দ বাবুৱে নিজেই ক'লে সকলো কথা নকল সামগ্ৰীৰ বাবে বিখ্যাত দিল্লীৰ সদৰ বজাৰত আছে নকল শ্বেম্পুৰ ঘাটি সেই বজাৰৰ পৰাই এইসকল লোকে দেশৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত অতি কম মূল্যত বিক্ৰী কৰি আহিছে এই প্ৰসাধনসমূহ বিশেষকৈ চাবোন আৰু এক প্ৰকাৰৰ কেমিকেল মিহলি কৰি প্ৰস্তুত কৰা এই নকল শ্বেম্পু বিভিন্ন ব্ৰেণ্ডেড কোম্পানীৰ বটলত ভৰাই বজাৰত বিক্ৰী কৰি আহিছে একাংশ দুষ্টচক্ৰয় জাগিৰোডৰ এখন দোকানত কম মূল্যত সামগ্ৰীসমূহ বিক্ৰী কৰিবলৈ অহাৰ সময়তে সন্দেহ হোৱাত ব্যক্তিজনক সোধপোচ কৰে আৰু তেতিয়াই ওলাই পৰে উৰহি গছৰ কোৰ শ্বেম্পু আছে ল'ব নেকি এনেকুৱা 50% শ্বেম্পুৰ দাম দি আছে কেনেকৈ পিছত মই মানুহজনক সুধিলোঁ আপুনি ইমান কম দামত মালটো কেনেকৈ দি আছে তেখেতে ক'লে যে মইতো ট্ৰান্সপৰ্টত কাম কৰোঁ মোৰ ঘৰত অলপ অসুবিধা হৈছে মই মালখিনি বিক্ৰী কৰি মানে সোনকালে ঘৰত যাব লাগে এতিয়া মোৰ পইচাৰ বহুত অভাৱ আপুনি তাতে অলপ মালটো ৰাখি দিয়ক তাৰপৰা মই মালখিনি ভালকৈ চালোঁ তাত দেখা পালোঁ যে বহুত মাল শ্বৰ্ট এক্সপিৰি আছে কিছুমান মালত মানে ডেট উকুলি গ'ল পৰৱৰ্তী সময়ত জাগিৰোড আৰক্ষীক চমজাই দিয়ে এই লোকজনক এতিয়া প্ৰশ্ন উত্থাপন হৈছে ৰাজ্যত নকল সামগ্ৰীৰ ৰমৰমীয়া ব্যৱসায় চলাই অহা এনে দুষ্ট চক্ৰক নিয়ন্ত্ৰণ কৰিব কোনে জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আন ৰাজ্যত এক্সপ্ৰেছৱে অসমত কিলাৰ হাইৱে 10 বছৰে নিৰ্মাণ চলি থকা ৰাষ্ট্ৰীয় ঘাইপথত প্ৰাণ হেৰুৱাইছে শিশুৰ লগতে কেইবাজনো লোকে NHIDCLৰ চৰম গাফিলতিৰ বাবে বৃহস্পতিবাৰে কৰুণ মৃত্যুক সাৱটিব লগা হ'ল 2.5 বছৰীয়া শিশুটিয়ে টিয়কৰ জগদুৱাৰত ৰাষ্ট্ৰীয় ঘাইপথৰ মাজতে খান্দি থোৱা নলাত পৰি মৃত্যু হৈছিল শিশুটিৰ 5 বছৰ পূৰ্বে খন্দা হৈছিল এই গাঁতটো হয় 5 বছৰ পূৰ্বে খন্দা এই গাঁতটোৱে মৰণৰ কাৰণ হ'ল এটি দেৱ শিশুৰ আজি 2-3 বছৰ এইফালে জেগা দিয়ে ভাঙি গুচি যায় সেইটো কাৰণে এইবোৰ অতলাই বনাইছোঁ দহ বছৰে মৰণত শৰণ দি এই পথটোৰে অহা যোৱা কৰি প্ৰাণ দিবলগীয়া হৈছে আন বহুজনে চলিত বৰ্ষৰ 18 মে টিয়কৰ জগদুৱাৰ নৈৰ দলঙত পৰি মৃত্যু হৈছিল এগৰাকী ভূতত্ত্ববিদৰ 18 অক্টোবৰত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাবে স্কুললৈ যাওঁতে কৰুণ মৃত্যুক সাৱটিব লগা হৈছিল এগৰাকী 7ম শ্ৰেণীৰ ছাত্ৰীয়ে ইমানৰ পিছতো গা লৰা নাই বাৰে বাৰে টোল কৰ বঢ়োৱা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ
মৃত্যুর ফান পাতিছে নেকি? প্রত্যেকটো দিনাই আপোনাৰ এক্সিডেন্ট এক্সিডেন্ট। যদি ৰোড দিয়ে আপোনাৰ ধূলি থাকিব নোৱাৰে, মানুহ বাইক লৈ অহা যোৱা কৰিব নোৱাৰে, বৰষুণ দিলে পানী কোনখিনিত গাঁত আছে, কোনখিনিত খাল আছে একো ধৰিব নোৱাৰে, এনেকুৱা এটা পৰিস্থিতি কৰি আমাৰ তিয়কত এৰি দিছে। গতিকে বাৰম্বাৰ 4-5 কোম্পানী হলোৱাৰ পিছতো যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজিলৈকে এইটো পদক্ষেপ লৈ কামখিনি আগবঢ়াই নিব পৰা নাই, গতিকে এতিয়া কি কৰিলে ভাল হয় সেইটো চৰকাৰে নিজ চকুৰে চাওক। হাজাৰ প্ৰতিবাদেও গা লৰাব পৰা নাই NHRDCLৰ। তদানীন্তন কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ নিৰ্দেশনাকো কেৰেপ কৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। প্ৰশ্ন হয়, কাৰ সাহসত বলিয়ান হৈ এনে দুঃসাহস কৰিব পাৰিছে NHRDCLে? মুখ্যমন্ত্ৰীগৰাকীক দাবী জনাব বিচাৰিছোঁ, অতি সোনকালে নিজাববীয়াকৈ পুলিচ প্ৰশাসনে এই কোম্পানীটোৰ ওপৰত তদন্ত কৰিব লাগে। NHRDCLৰ যিগৰাকী GM কোনো কাৰণত আমাৰ কমপ্লেইন হ'ব, আমি বিভিন্ন ধৰণৰ আমি তেওঁলোকক অভিযোগ দিয়াৰ পাছত তেওঁলোকে কেতিয়াও গুৰুত্ব দিয়া দেখা নাযায়। সেইগৰাকী GMকো তদন্তৰ আওতালৈ আনি শাস্তি প্ৰদান কৰিব লাগে। 10 বছৰে কম চেলেকো ভাৰত পাক মহাৰণ ছুপাৰ ছানডেত চিৰবৰী পাকিস্তানৰে যুঁজ টীম ইণ্ডিয়াৰ। T20 বিশ্বকাপৰ হাই প্ৰফাইল মেটছত জিকাৰ লক্ষ্যৰে খেলপথাৰত নামিব মেন ইন ব্লু। বিশ্বকাপৰ প্ৰথমখন খেলত আয়াৰলেণ্ডক ভাৰতে সহজে হৰুৱাৰ বিপৰীতে আমেৰিকাৰ বিৰুদ্ধে মুখ ঠেকেচা খাইছে পাকিস্তানে। ছুপাৰ অভাৰত আমেৰিকাৰ বিৰুদ্ধে পৰাস্ত হোৱা পাকিস্তানক ৰোহিত শৰ্মা নেতৃত্বাধীন টীম ইণ্ডিয়াই সহজে পৰাজিত কৰিব বুলি আশাৰে বাট চাইছে দেশবাসীয়ে। দেওবাৰে ভাৰতীয় সময়মতে সন্ধিয়া 8 বজাৰ পৰা আৰম্ভ হ'ব হাই প্ৰফাইল মেটছখন। ইতিমধ্যে নিউয়ৰ্কত অনুষ্ঠিত হ'বলগীয়া মেটছখনৰ সকলো টিকট বিক্ৰী হৈছে। টীম ইণ্ডিয়াৰ খেল চাবলৈ নিউয়ৰ্কত সমবেত হ'ব হাজাৰ হাজাৰ প্ৰৱাসী ভাৰতীয়। বলিঙত যশপ্ৰীত বুমৰাহৰ লগতে অৰ্শদীপ সিং, হাৰ্দিক পাণ্ডিয়া, মহম্মদ সিৰাজৰ লগতে ৰবীন্দ্ৰ জাদেজা আৰু অক্ষৰ পেটেলে প্ৰত্যাহ্বান জনাব আমেৰিকাৰ বিৰুদ্ধে পৰাস্ত হোৱা পাকিস্তানৰ বেটিং লাইনআপক। আনফালে পাকিস্তানৰ বলিং লাইনআপ টছ টছ কৰিবলৈ সাজু হৈছে অধিনায়ক ৰোহিত শৰ্মা, বিৰাট কোহলি, সূৰ্যকুমাৰ যাদৱকে ধৰি প্ৰতিগৰাকী বেটছমেন। দেওবাৰে হ'বলগীয়া ভাৰত পাকিস্তানৰ খেলক লৈ উৎকণ্ঠিত হৈ আছে দুয়োখন দেশৰ ক্ৰিকেট প্ৰেমীসকল। ৰোহিত শৰ্মাৰ ভাষ্য আহি আছে, আমি শুনাব বিচাৰিছোঁ। It's always tough to find the right number for a player like him. But I thought for us particularly, you know, when we have 3 right-handers in the top 4, it's nice to have him in the middle, where I think later on when we move ahead in the tournament, the spin is going to play a big part, where his counter-attacking can come into picture in a big way. Since we don't have Jaiswal at the top, you know, we wanted somebody in the middle who can just go and play freely. And Rishabh, I thought, is a guy, and I've seen enough of him over this 5-6 years now to know what his strengths are, and obviously there is a little bit of weakness as well, but I would like to focus on the strength as of now. And I think, you know, he's got an all-round game, and we want to utilize that up front, where he gets to play maximum balls along with some of the other experienced players. So yeah, and again, I said, besides the openers, none of the guys' positions are fixed as such. We want to be very flexible in that, and the message has been given to them very clearly about it, that you know, only the openers will stay stagnant unless it's a super over or it's a 5-over game, but otherwise the openers will stay the same, and then from number 3 onwards till number 7 we want to be flexible and think what is the right matchup. And certain guys love certain entry points in the game as well. So we want to think about all of those and then try and head into the game. Rohit, your ultra-aggressive approach starts in the previous World Cup was crucial to India's successful campaign. So given the conditions in New York, I'm not talking about Miami or West Indies, is there a need to change the approach, or you will be like that? Because once the ball gets older, the runs are easier to come by. Yeah, I think absolutely spot on. I want to play my game in a very balanced way. I don't want to be too aggressive or too
cautious also. I want to find that right balance. And depending on what the pitch is doing on that particular day, I want to assess and play accordingly. But having said that, someone has to put pressure on the bowlers to try and do something different. Otherwise, it's a very easy game. Come and hit that length, let the pitch do the rest. Unless the batters go and try and do something different, the bowlers are not going to change their plan too much. That's my understanding. Somewhere you got to be innovative, brave to take all those options. But yeah, there is a reason we are playing with 8 batters, because someone has to go and play freely at the top and try and see if they can put pressure and try and get those runs quickly as well. But yeah, the conditions do matter, and certainly in New York, at least here. India versus Pakistan. It has always been a big match, exhilarating. My first World Cup experience against Pakistan was way back in 1992 in Australia. And from there on, the number of World Cup matches that we've played against each other, they've all been exciting, super exciting. And then we come to T20 from 2007 onwards, which was first played in South Africa, and then the last World Cup in Australia. All those matches have been exhilarating. I mean, very, very tight finishes, and people have enjoyed watching that. I would like to wish both the teams the very best of luck for tomorrow. I know both the teams are well prepared to go out and give their best. When it comes to sharing the best of luck that I have wished, a little more towards India. Hey, do my thumb still.